Headlines আগবঢ়াইছে Royal Global University পঢ়িব অসম বাঢ়িব অসম ইতিহাস ৰছে তৃতীয়বাৰৰ বাবে দেশৰ প্ৰধানমন্ত্ৰী ৰূপে শপত ললে নৰেন্দ্ৰ মোদী ৰাষ্ট্ৰপতি ভৱনৰ উৎসৱ মুখৰ পৰিৱেশত মোদীয়ে ললে শপত ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৱে মোদীক পাঠ কৰোৱালে শপত বাক্য শপত গ্ৰহণত উপস্থিত থাকিল কেইবাখনো দেশৰ ৰাষ্ট্ৰপ্ৰধান মোদী মন্ত্ৰীসভাৰ মন্ত্ৰীৰূপে শপত ললে পূৰ্বৰ কেইবাজনো দিগ্গজ মন্ত্ৰীয়ে বিজেপিৰ বলিষ্ঠ কণ্ঠৰূপে পৰিচিত ৰাজনাথ সিং অমিত শ্বাহ নীতিন গাডকাৰী এইবাৰো থাকিব মোদী কেবিনেটত মন্ত্ৰীৰূপে শপত ললে নিৰ্মলা সীতাৰমন আৰু এছ জয়শংকৰে মোদীৰ তৃতীয়টো কাৰ্যকালৰ শপত গ্ৰহণ চলি থকাৰ সময়তে জম্মু কাশ্মীৰৰ তীৰ্থযাত্ৰীৰ ওপৰত সন্ত্ৰাসবাদীৰ ভয়াৱহ আক্ৰমণ সন্ত্ৰাসবাদীৰ আক্ৰমণত নিয়ন্ত্ৰণ হেৰুৱাই অমৰনাথ তীৰ্থযাত্ৰীৰ বাছ পৰিল দখল ঘটনাত শিশু আৰু মহিলাকে ধৰি দহ তীৰ্থযাত্ৰীৰ মৃত্যু নিহতৰ সংখ্যা বৃদ্ধিৰ আশংকা ৰাষ্ট্ৰপতি ভৱনত মোদী কেবিনেটৰ মন্ত্ৰীৰূপে শপত গ্ৰহণ কৰিলে ডিব্ৰুগড়ৰ সাংসদ সৰ্বানন্দ সোণোৱালে ৰাজ্যসভাৰ বিজেপি সাংসদ পবিত্ৰ মাৰ্ঘেৰিতায়ো কেন্দ্ৰীয় মন্ত্ৰীৰূপে শপত গ্ৰহণ কৰিলে সাংস্কৃতিক জগতৰ পৰা সক্ৰিয় ৰাজনীতিলৈ চমকপ্ৰদ উত্থান পবিত্ৰ মাৰ্ঘেৰিতাৰ তৃতীয়টো কাৰ্যকালত মোদীৰ মন্ত্ৰীসভালৈ আগমন ঘটিল কেইবাগৰাকীও হাই প্ৰফাইল বিজেপি নেতাৰ তামিলনাডুৰ বিজেপি নেতা কে আন্নামালাইক মন্ত্ৰীসভাত স্থান দি চমক দিলে মোদীয়ে বিয়ন্ত সিঙৰ নাতিকো কেন্দ্ৰীয় কেবিনেটত দিলে স্থান এল জে পিৰ চিৰাগ পাছোৱানকো দিলে আনুগত্যৰ উপহাৰ নৰেন্দ্ৰ মোদীৰ তৃতীয়টো কাৰ্যকালত কেন্দ্ৰীয় মন্ত্ৰীসভাত কেইবাখনো নতুন মুখৰ আগমন বিজেপিৰ মনোহৰ লাল খট্টাৰ পবিত্ৰ মাৰ্ঘেৰিতা জে ডি এছৰ এইচ ডি কুমাৰস্বামী জে ডি ইউৰ লালন সিং আৰ এল ডিৰ জয়ন্ত চৌধুৰী আছে কেবিনেটত চিৰাগ পাছোৱান শুকান মজুমদাৰকে ধৰি প্ৰায় বিশখন নতুন মুখ আছে মোদী মন্ত্ৰীসভাত নির্বাচনের ফলাফল ঘোষণার পাছতে বজারত মূল্য বৃদ্ধির জুই অত্যাবশ্যকীয় সামগ্রীর পর গৃহ নির্মাণের সামগ্রীত অভাবনীয় মূল্য বৃদ্ধি যোগান বিভাগের নির্লিপ্ততায় ক্ষোভিত গ্রাহক অতিষ্ঠ রাজ্যবাসী গোলাম ওসমানীর ইউএমএফর ধরে রাজ্য রাজনীতির প্রায় নাইকিয়া হয়ে যাব এআইডিএফ রাজ্যসভার সাংসদ অজিত কুমার ভূঁইয়ার এআইডিএফ দলক লৈ বিস্ফোরক মন্তব্য বদরুদ্দিন আজমলের এআইডিএফ দলক এতিয়া রাজনীতি অপ্রাসঙ্গিক আখ্যা সাংসদ ভূঁইয়ার এআইডিএফর পতন বাবে মঙ্গলজনক বলে কলে সাংসদগুলি আজি ক্রিকেট বিশ্বৰ সকলোতকৈ উত্তেজনাপূৰ্ণ খেল আমেৰিকা টি টুৱেণ্টি বিশ্বকাপত সমূহ সমৰত চিৰবৈৰী ভাৰত আৰু পাকিস্তান টছত জিকি ভাৰতক বেটিং কৰিবলৈ আমন্ত্ৰণ পাকিস্তানৰ বতৰে বিধি পথালি দিয়াত খেল বিলম্ব হেডলাইনস আগবঢ়াইছে ৰয়েল গ্লোবেল ইউনিভাৰ্চিটি পঢ়িব অসম বাঢ়িব অসম নমস্কার সুপার মিটিনের সঙ্গে স্টুডিওত মই পাপৰি আৰু এই মুহূৰ্তৰ এটা বিগ ব্ৰেকিং নিউজ দেশত চৰকাৰ শপত গ্ৰহণ অনুষ্ঠান চলি থাকোঁতে জম্মু কাশ্মীৰত পাক সমৰ্থিত সন্ত্ৰাসবাদীৰ বৰ্বৰতা আজি সন্ধিয়া জম্মু কাশ্মীৰত সন্ত্ৰাসবাদীৰ ভয়ংকৰ আক্ৰমণ সন্ত্ৰাসবাদীৰ আক্ৰমণত নিহত হৈছে নগৰাকী তীৰ্থযাত্ৰী পাক সমৰ্থিত সন্ত্ৰাসবাদীৰ ভয়ংকৰ আক্ৰমণ অমৰনাথলৈ যোৱা তীৰ্থযাত্ৰীৰ বাছত সন্ত্ৰাসবাদী গুলীচালনা সন্ত্ৰাসবাদীৰ আক্ৰমণত দহ খাৱৈত পৰিল তীৰ্থযাত্ৰীৰ বাছ নিহতসকলৰ ভিতৰত কেইবাগৰাকীও শিশু মহিলা আছে তীৰ্থযাত্ৰীৰ বাছত সন্ত্ৰাসবাদী নিৰ্বিচাৰ গুলীচালনা জম্মু কাশ্মীৰৰ পনৱেৰ ৰিয়েচিত সংঘটিত হৈছে এই ঘটনা গুৰুতৰভাৱে ৩৩গৰাকী তীৰ্থযাত্ৰী আহত হৈছে শিৱখাৰীৰ পৰা কাটৰালৈ গৈ আছিল এই বাছখন ঘটনাস্থলীৰ পৰা উদ্ধাৰ কৰা হৈছে গুলীৰ খালী কাৰ্টিজ আহত তীৰ্থযাত্ৰীসকলক হাস্পতালত ততাতৈয়াকৈ ভৰ্তি কৰোৱা হৈছে যি সময়ত ভাৰতৰ চুবুৰীয়া ৰাষ্ট্ৰৰ ৰাষ্ট্ৰপ্ৰধানে মোদীৰ শপত গ্ৰহণ অনুষ্ঠানত ব্যস্ত আছে সেই সময়তে চুবুৰীয়া পাকিস্তানৰ সন্ত্ৰাসবাদীয়ে ভাৰতৰ ওপৰত চলালে আক্ৰমণ কিছু কিছু আছে মুহূৰ্তত আমি দেখুৱাই গৈছোঁ বিগ ব্ৰেকিং নিউজ পুনৰ এবাৰ এইখিনিতে উল্লেখ কৰিছোঁ জম্মু কাশ্মীৰত সন্ত্ৰাসবাদী বৰ্বৰতা যি সময়ত মোদী মন্ত্ৰীসভাত শপত গ্ৰহণ চলি আছিল সেই সময়ত এইদৰে তীৰ্থযাত্ৰী বাহনত গুলীচালনা কৰিছে সন্ত্ৰাসবাদী বৰ্বৰতা প্ৰথম অৱস্থাত সন্দেহ প্ৰকাশ কৰা হৈছিল আমি কৈছোঁ যে চালকক যিহেতু প্ৰথমতে লক্ষ্য কৰা হয় চালকৰ গাত গুলী লাগে গুলী লাগি যোৱাৰ লগে লগে তীৰ্থযাত্ৰী কঢ়িয়াই নিয়া এই বাহনখন তলত দ খাৱৈত পৰি যায় দ খাৱৈত পৰি যোৱাৰ লগে লগে ইতিমধ্যে তাত নজন লোকৰ মৃত্যু হোৱাৰ খবৰ আহি পৰিছে ৩৩জনকৈ লোক আহত হৈছে গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে তেওঁলোকক ততাতৈয়াকৈ চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে সামৰিক বাহিনী অৰ্ধসামৰিক বাহিনী ঘটনাস্থলীত উপস্থিত হৈ আটাইকে উদ্ধাৰ কৰিছে উদ্ধাৰ কৰি তেওঁলোকক ততাতৈয়াকৈ চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে আৰু প্ৰথম অৱস্থাত সন্দেহ কৰা হৈছিলে কিন্তু পাছলৈ যিহেতু খালী কাৰ্টিজ পোৱা গ'ল তাৰ পিছৰ পৰা জানিব পৰা গ'ল তেতিয়াই জানিব পৰা গৈছে যে এয়া সন্ত্ৰাসবাদী আক্ৰমণ আছিল ইনিচিয়েলি যে হমে ৰিপৰ্টছ আই হৈ এই হয় কি মিলিটেণ্টছ হাত লগাই বেঠে থে আৰু উন্হনে উস বাছ কে ওপৰ ফায়াৰ কিয়া जो कि शिवखोड़ी से निकली थी और टुवर्ड्स कटरा जा रही थी
उसकी वजह से जो ड्राइवर है उसका बैलेंस जो है वो बिगड़ा और वो नीचे बस जो है वो खाई में चली गई। रेस्क्यू ऑपरेशन जो है वो अभी कंप्लीट किया जा चुका है। 9 आर क्लियर डेड राइट नाउ एंड 33 इंजर्ड हुए हैं, उनको इमिजिएटली नारायणा हॉस्पिटल और डिस्ट्रिक्ट हॉस्पिटल रियासी के लिए एम्बुलेंसेस को निकाल दिया गया। ये लोकल्स नहीं है, दे अभी उनकी आइडेंटिटीज जो है वो क्लियर नहीं हो पाई है, बट जो अभी इनिशियली पता चला है वो दे मे बी बिलोंग टू यू। देखिए ऑलरेडी हम देखते आए हैं जब भी कोई इमरजेंसी कोई इंसिडेंट हुआ है तो उसके बाद हम लोग वैसे ही हाई अलर्ट पे हमेशा से रहे हैं, तो आज भी और पिछले कई दिनों से वी वर ऑन हाई अलर्ट। और ये सारी जो शिवखोड़ी श्राइन है उसको पूरे तरीके से सिक्योर किया गया था, उसके आसपास के इलाकों में भी बड़े दिन से हम अपनी एरिया डोमिनेशन की एक्टिविटीज और बाकी VDGs के साथ हमने उनके साथ फायरिंग प्रैक्टिस भी करी थी और उनको सबको अलर्ट पे ही रखा गया था। আর এক গ্রাউন্ডৰ পৰা প্ৰতিবেদন আছে, আমি আগবঢ়াই ল'ম। हम इस समय उसी घटनास्थल पर मौजूद हैं जिस घटनास्थल पर आतंकियों ने जो है वो शिवखोड़ी दर्शनों के लिए आई भरी बस के ऊपर जो है वो ताबड़तोड़ फायरिंग की। बताते चलें कि पहले नंबर जो है वो घात लगा करके आतंकी जो थे वो इसी सड़क के किनारे घने जंगलों में छुपे हुए थे और उन्होंने जो है वो आतंकियों ने सीधा निशाना जो है वो सीधा चालक को बनाया। हालांकि चालक ने अपनी तरफ से जो है वो पुरजोर कोशिश की है कि बस को जो है सही ठिकाने लगाया जाए, लेकिन चालक जो था वो अपनी सीट पर ही जो है वो डेड हो गया था क्योंकि गोलियों की बौछार जो थी वो काफ़ी ज़्यादा चालक के ऊपर की हुई थी। और पीछे आप इस समय देख सकते हैं कि ये जो कॉर्डन ऑफ जो है वो आप देख सकते हैं तस्वीरों के जरिए, यहाँ पर जम्मू कश्मीर पुलिस की जो तैनाती है वो यहाँ पर काफ़ी ज़्यादा कर दी गई है। पूरे एंट्री और एग्जिट पॉइंट्स को जो है वो बड़ी ही गहनता के साथ जो है वो खंगाला जा रहा है। हालांकि ये काफ़ी घना जंगल है और बिल्कुल सटा इलाका राजौरी है और राजौरी जिला ही कुछ मीटर की दूरी पर जाकर के जो है लगता है। हालांकि राजौरी जिले में जो है वो काफ़ी ज़्यादा आतंकी घटनाएँ जो है वो पिछले कुछ दिनों से लगातार घटती जा रही थी, लेकिन इस एरिए को निशाना आतंकियों की तरफ से बनाया गया है जो हमेशा जो है वो शांति भरा ही रहता है। यहाँ पर पीसफुली यहाँ पर यात्रा जो थी वो आया करती थी, दर्शन करके वापस आया करती थी, लेकिन आतंकियों ने ये एक कायराना हरकत जो है वो आज जरूर की है कि भोले बाबा के दरबार पर श्रद्धालु जो माथा टेकने के लिए आए हुए थे वापस कटरा की तरफ जा रहे थे और ये कंडा इलाका है जहाँ पर आतंकियों ने घात लगा करके जो है वो बस के ऊपर हमला किया। टारगेट जो था वो सीधा के सीधा निशाने में जो था बस चालक था। बस चालक जो है वो मौके पर ही मृत्यु का शिकार हुआ और बस जो थी वो गहरी खाई में जा गिरी, जिसके परिणाम स्वरूप 10 के करीब जो श्रद्धालु हैं वो जो है वो इस हादसे में जो है वो कहीं ना कहीं मौत का शिकार भी हो चुके हैं और घायल भी जो करीबन जो है वो दर्जन से अधिक घायल जो है वो बताया जा रहा है। न्यूज 18 नेटवर्क के लिए करणदीप सिंह रियासत। আমি আৰু অধিক জানিবৰ বাবে সবিশেষ জানিবৰ বাবে নিউজ ডেস্কলৈ যাম। আমাৰ সৈতে পাৰ্থ আছে। পাৰ্থ, আপোনাৰ ওচৰলৈ আহিছোঁ। এক ভয়ংকৰ আক্ৰমণ, সন্ত্ৰাসবাদী আক্ৰমণ, তীৰ্থযাত্ৰী বাহনৰ ওপৰত আক্ৰমণ, আৰু যিটো সময়ত আক্ৰমণ কৰিছে তাৰ কিছু মুহূৰ্তৰ পিছতে আজি মোদী মন্ত্ৰীসভাই শপত গ্ৰহণ লৈছিলে। পাপৰি হয় 370 প্ৰত্যাহাৰ কৰাৰ পিছত কাশ্মীৰত সবাতোকৈ ভয়ংকৰ আক্ৰমণ বুলি বহুজনে ইতিমধ্যে স্পষ্ট কৰিছে। মোৰ সতীৰ্থগৰাকীয়ে স্পটৰ প্ৰায় সকলো বা বাতৰি প্ৰদান কৰিলে। 6:10 পাউনি নামৰ এক স্থানত উপৰ্যুপৰি গুলীবৰ্ষণ কৰিছিলে, উপৰ্যুপৰি গুলী চলাইছিলে সন্ত্ৰাসবাদীয়ে এখন বাছত, যিখন বাছত নিৰপৰাধী তীৰ্থযাত্ৰী আহি আছিলে। শিৱ ৰাজৌৰী পাউনি তীৰ্থযাত্ৰী আহি আছিলে শিৱখৰি নামৰ এক স্থানৰ পৰা। তীৰ্থযাত্ৰীসকল সেই বাছখনত আহি আছিলে শিৱখৰিৰ পৰা কাটৰালৈ, আৰু শিৱখৰি হৈছে এক ধাৰ্মিক স্থল। সেই স্থললৈ তীৰ্থযাত্ৰীৰ সমাগম ঘটে আৰু সেই শিৱখৰি নামৰ স্থানত নেচাৰেলি স্বতঃস্ফূৰ্তভাৱে প্ৰাকৃতিকভাৱে সৃষ্টি হোৱা এটা শিৱলিংগ আছে আৰু তীৰ্থযাত্ৰীসকল সেই স্থানলৈ যায়। আৰু ইতিমধ্যে মোৰ সতীৰ্থজনে কৈছে ৰাজৌৰীত তেনেধৰণৰ সন্ত্ৰাসবাদীৰ আক্ৰমণ চলি আছিল, কিন্তু সেই ৰিয়াচি জিলাত শিৱখৰি নামৰ সেই স্থান আছে, সেই তীৰ্থস্থান আছে, সেই স্থান কিন্তু তুলনামূলকভাৱে শান্তিপূৰ্ণ। কিন্তু আজি শপতগ্ৰহণ, মোদীৰ শপতগ্ৰহণ অনুষ্ঠানৰ 55 মিনিটৰ পূৰ্বে পাউনি নামৰ সেই স্থানত শিৱখৰিৰ পৰা আহি থকা বাছখনত, যিখন বাছত উত্তৰ প্ৰদেশৰ 42 তীৰ্থযাত্ৰী আছিল, উপৰ্যুপৰি আক্ৰমণ চলাই সন্ত্ৰাসবাদী, আৰু সন্ত্ৰাসবাদীয়ে মূলতঃ আক্ৰমণ চলাই গাড়ীৰ চালকজনক, আৰু গাড়ী চালকজনৰ ইতিমধ্যে মোৰ সতীৰ্থই কৈছে থিতাতে মৃত্যু হয়, আৰু চালকজনৰ মৃত্যু হোৱাৰ ফলত বাছখনে নিয়ন্ত্ৰণ হেৰুৱাই পেলালে। मैं अपने परिवार के साथ हाँ शिवखोड़ी से दर्शन करके आ रहा था। अच्छा, फिर कटरा के लिए जा रहा था। ठीक है, मेरी कटरा से ट्रेन थी 9:45 की। अच्छा, रास्ते में अचानक से फायर हुई। अच्छा, और ड्राइवर को क्या हुआ? अच्छा, डिस बैलेंस लिया। अच्छा, और गाड़ी खाई में गिर गई। अच्छा, ठीक है। ये तुम शिवखोड़ी से वापिस आ रहे थे? हाँ। अच्छा,
तुम्हारे रहने वाले कहाँ के हो आप? भैया हम तो रहने वाले कानपुर के भी हैं। कानपुर से? जी, लेकिन मेरा जिला गोंडा है। गोंडा? मैं अपनी दीदी और जीजा के साथ आया था दर्शन करने। কোৱাইছোঁ আপোনাৰ ওচৰলৈ এয়া আছিলে যি ভুক্তভোগী আচলতে তেওঁ আঘাতপ্ৰাপ্ত হৈছে গুৰুতৰভাৱে তেওঁক চিকিৎসালয়লৈ লৈ যোৱা সময়ত সাংবাদিকৰ প্ৰশ্নৰ উত্তৰ তেওঁ দিছে যে কানপুৰৰ পৰা তেওঁ আহিছিলে তেনেধৰণে যিসকল তীৰ্থযাত্ৰী আহিছিলে তেওঁলোকৰ ওপৰত আক্ৰমণ কৰা হ'ল আৰু অতি তাৎপৰ্যপূৰ্ণ কথা হৈছে পাৰ্থ যে প্ৰথমতে টাৰ্গেট কৰা হৈছে চালকক চালকজনে যিহেতু নিয়ন্ত্ৰণ হেৰুৱাই পেলাইছে তাৰপিছত এই ঘটনা সংঘটিত হৈছে এতিয়া কথা হৈছে মটিভ কি হ'ব পাৰে আৰু এফালে শপত গ্ৰহণ আৰু এফালে বহুতে কোৱা অনুসৰি যিহেতু পাকিস্তানক নিমন্ত্ৰণো কৰা নহ'লে গতিকে তেনেকুৱা ধৰণৰ কিবা কাৰণ থাকিব পাৰে নেকি এনেকুৱা কাৰণতে আক্ৰমণ পাপৰি চৰ্চা আৰম্ভ কৰিছে জম্মু কাশ্মীৰৰ বহুকেইজন ৰাজনীতিবিদে এই যি আক্ৰমণক গৰিহণা দিছে ইতিমধ্যে আমি কৈ আছিলোঁ বাছখন শিৱখৰিৰ পৰা কাটৰালৈ আহি আছিল গাড়ী চালকজনক সন্ত্ৰাসবাদী আক্ৰমণ কৰিলে আৰু মোৰ সতীৰ্থ জনোৱা মতে গাড়ী চালকজনৰ মৃত্যু হ'ল আৰু বাছখনে নিয়ন্ত্ৰণ হেৰুৱাই দ খাৱৈত পৰিলে আৰু খাৱৈত পৰাৰ কাৰণে নজন এছ এছ পি মহিতা শৰ্মাই জনোৱা মতে নজন লোকৰ মৃত্যু হৈছে আৰু বাছখনত 42 লোক আছিলে গতিকে আঘাতপ্ৰাপ্ত লোকৰ সংখ্যা হৈছে 33 আৰু তেওঁলোকক জম্মু চৰকাৰী হস্পিটেল চি এইচ চি 38 আৰু ৰিয়াচি জিলাৰ আন এখন হস্পিটেললৈ প্ৰেৰণ কৰা হৈছে চিকিৎসাৰ কাৰণে আৰু এজন ইতিমধ্যে সেই বাছখনৰ এজন যাত্ৰীয়ে আঘাতপ্ৰাপ্ত এজন যাত্ৰীয়ে সংবাদ মাধ্যমত মন্তব্য দিছে যি মন্তব্য নিউজিটিন দৰ্শকে শুনিলে আপুনি কৈছে হয় আজিৰ দিনটোত যিটো দিনা যিদিনা ৰাষ্ট্ৰপতি ভৱনত সকলোৱে শপত লৈছে মোদীৰ সৈতে আন 60 ব্যক্তিয়ে সাংসদে শপত লৈছে যি দিনটোত ৰাষ্ট্ৰপতি ভৱনত চুবুৰীয়া দেশসমূহৰ ৰাষ্ট্ৰপ্ৰধানসমূহ আছিলে সেই সময়ত ভাৰতবৰ্ষক কেনেধৰণৰ আক্ৰমণ কৰা হৈছে ভাৰতবৰ্ষক প্ৰত্যাহ্বান জনোৱা হৈছে কোনো সন্ত্ৰাসবাদী সংগঠনে কিন্তু এই যি কুটাঘাত এই কুটাঘাতৰ দায়িত্ব এতিয়ালৈকে স্বীকাৰ কৰা নাই অনাগত সময়ত বিশেষকৈ গৃহমন্ত্ৰীগৰাকীয়েও আজিৰ দিনটোৰ শপত লৈছে গতিকে যিহেতু তেওঁৰ নতুন দপ্তৰ তেওঁক এতিয়ালৈকে দিয়া হোৱা নাই গতিকে এই মুহূৰ্তলৈকে তেওঁ গৃহমন্ত্ৰী গতিকে তাৎক্ষণিকভাৱে ব্যৱস্থা গ্ৰহণ কৰাৰ সিদ্ধান্ত স্বাভাৱিকতে গৃহমন্ত্ৰীগৰাকীয়ে গ্ৰহণ কৰিছে আৰু মহিতা শৰ্মা এছ পিগৰাকীয়ে জনোৱা মতে চাৰ্চ অপাৰেশ্যন ইতিমধ্যে আৰম্ভ হৈছে চি আৰ পি এফ আৰ্মি আৰু স্থানীয় আৰক্ষীৰ যোগেদি চাৰ্চ অপাৰেশ্যন সেই স্থানত ইতিমধ্যে আৰম্ভ হৈছে আৰু যি শিৱখৰি নামৰ সেই স্থান ধৰ্মীয় স্থান যিটো স্থানত এই ঘটনাটো সংঘটিত হৈছে সেয়া যথেষ্ট শান্তিপূৰ্ণ স্থান বুলি কোৱা হৈছে যে শান্তিপূৰ্ণ স্থান কিন্তু শেহতীয়াকৈ কিছু টাৰ্গেট হৈছে সেই স্থান চাবলৈ গ'লে তাত যিহেতু নিৰাপত্তাৰ ওপৰতো কিছু প্ৰশ্ন তুলিছে ৰাহুল গান্ধীয়ে এটা টুইট কৰিছে য'ত তেওঁ তাত থকা সুৰক্ষা ব্যৱস্থাৰ ওপৰত প্ৰশ্ন উত্থাপন কৰিছে হয় তেনেধৰণৰ ৰাহুল গান্ধীয়ে সেই এক্সৰ যোগেদি সেই মন্তব্য কৰিছে কাৰণ কিন্তু সতীৰ্থজনে যি কথা স্পষ্ট কৰিছে তেওঁ কৈছে ৰাজৌৰি জিলাত তেনেধৰণৰ কুটাঘাত সংঘটিত হৈ থাকে ৰাজৌৰিৰ সমীপৰ ৰিয়াচি জিলা আৰু ৰিয়াচিত সেই শিৱখৰি আছে যি স্থানলৈ সেই ভক্তসকল গৈছিলে উত্তৰ প্ৰদেশৰ পৰা সেইসকল গৈছিলে আৰু তেওঁলোক কাটৰালৈ ঘূৰি আহিছিল জম্মুলৈ ঘূৰি আহিছিলে আৰু জম্মুলৈ ঘূৰি অহাৰ বাটতে পাউনি নামৰ সেই স্থানত তেনেধৰণৰ কুটাঘাত সংঘটিত হৈছে আমাৰ হাতত থকা আপডেটখিনি আমি জনাই গ'লোঁ পাৰ্থ আপোনাক এতিয়া ধন্যবাদ জনাম আৰু লগতে আমি কৈছোঁ যে 10 লোকৰ মৃত্যু হৈছে চালকগৰাকীৰ থিতাতে মৃত্যু হৈছে তেওঁ চেষ্টা চলাইছিলে যাতে নিয়ন্ত্ৰণলৈ আনিব পাৰে বাছখন এটা অতিকৈ দুখজনক ঘটনা সংঘটিত হৈছে ইতিমধ্যে এই ঘটনাক লৈ যথেষ্টখিনি টুইট বা এক্সত বা ছ'চিয়েল মিডিয়াত চৰ্চাও আৰম্ভ হৈছে বিভিন্ন ধৰণে বিভিন্নজনে মত ব্যক্ত কৰিছে কিন্তু উদ্ধাৰৰ পাছত 33 বৰ্তমান চিকিৎসাধীন অৱস্থাত ৰখা হৈছে কিছু সংখ্যক লোক সংকটমুক্ত বুলি জানিব পৰা গৈছে আৰু এফালে এতিয়া সন্ত্ৰাসবাদ বিৰোধী অভিযান আৰম্ভ কৰিছে খবৰ আৰু আছে সময় বিৰতি এইটো মাইথান ষ্টিল নহয় ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টিল টেক্সট হেডলাইনস আগবঢ়াইছে এভৰিডে মছালা সুগন্ধ রং আর সাত খাটি এভরিডে দিয়ে আহারর জুটি এভরিডে স্পাইসেস 100% টেস্ট এভরিডে স্পাইসেস বেস্ট মনত রাখিব ভাল করে হব লাগিব আর জল এভরিডে মশলা টেস্টি হব ভোজন এভরিডে স্পাইসেস 100% টেস্ট এভরিডে স্পাইসেস বেস্ট সুগন্ধ রং আর সাত খাটি এভরিডে জিভাত দিয়ে আসল জুটি এভরিডে স্পাইসেস 100% টেস্ট Text headlines আগবঢ়াইছে এভৰিডে মছালা
মোদী 3.0 শপথ গ্রহণ ইতিহাস রচে তৃতীয়বারের বাবে দেশের প্রধানমন্ত্রী হিসাবে শপথ ললে প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে রাষ্ট্রপতি ভবনের চৌহদত অনুষ্ঠিত আড়ম্বরপূর্ণ অনুষ্ঠানত তৃতীয়বারের বাবে প্রধানমন্ত্রী হিসাবে শপথ ললে প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে আর কেবল প্রধানমন্ত্রীগী বলে নয় আর আজি যেহেতু মোদী মন্ত্রীসভাত অন্তর্ভুক্ত মন্ত্রীসকলেও শপথ ললে 72গৰাকী মন্ত্রী শপথ ললে তার ভিতর সর্বানন্দ সোণোৱাল আর পবিত্র মার্ঘেরিতাও আছিল তার উপরি রাজনাথ সিং অমিত শাহ নীতিন গাডকারী নির্মলা সীতারমন ধর্মেন্দ্র প্রধান এস জয়শঙ্কর শিবরাজ সিং চৌহান মনোহর লাল খট্টর পীয়ূষ গোয়েলেও ললে শপথ আমি সেই মুহূর্তর কিছু মুহূর্ত আমি দেখাই গেছিল আর আগ তার প্রাক মুহূর্তর কিছু দৃশ্যক এবার দেখাই গেছো যত উপস্থিত হয়েছিল যখন নিমন্ত্রণ আমন্ত্রণ জানা হয়েছিল আমন্ত্রিত অতিথি সকল উপস্থিত হয়েছিল আর তার ভিতর আমি কোথায় যে বিশ্বর নেতা সকল উপস্থিত হয়েছিল সুবুরিয়া দেশের নেতা সকল উপস্থিত হয়েছিল আনকি কংগ্রেসের সভাপতি মল্লিকার্জুন খড়গে অংশগ্রহণ করেছিল আর এই মন্ত্রী হিসাবে শপথ লৈছে 72গৰাকী সাংসদে 30গৰাকী ক্যাবিনেট মন্ত্রী আছে 36গৰাকী রাজ্যিক মন্ত্রী 5গৰাকী স্বতন্ত্র রাজ্যিক মন্ত্রী আজি শপথ ললে ইয়ার ভিতর 27গৰাকী ওবিসি 10গৰাকী এসসি 5গৰাকী এসটি 5গৰাকী সংখ্যালঘু সাংসদে মন্ত্রী হিসাবে শপথ ললে মন্ত্রী হিসাবে শিবরাজ সিং চৌহান নির্মলা সীতারমনেও শপথ ললে ঐতিহাসিক ক্ষণ আর এই ঐতিহাসিক ক্ষণের সাক্ষী হয়ে রল বিশিষ্ট উদ্যোগপতি গৌতম আদানী মুকেশ আম্বানী সহ পরিয়াল তারপরেও বলিউডের ক্ষেত্র থাকা দুগারী অভিনেতা দুগারী নয় কেবাগী অভিনেতা ঠিক তেনধরণে যখন লোক যখন সাফাই কর্মী আছে অংশগ্রহণ করলে জনজাতীয় মহিলা অংশগ্রহণ করলে আমি কিছু ভিজুয়ালস এই মুহূর্তে দেখাইছো যত রিলায়েন্সের অধ্যক্ষ মুকেশ আম্বানী উপস্থিত হয়েছেহি সপরিয়ালে অনন্ত আম্বানীর সঙ্গে উপস্থিত হয়েছিল সরু পুত্রের সঙ্গে উপস্থিত হয়েছে আর সঙ্গও দিছে শাহরুখ খান অহা দেখবলে পাওয়া গেছে শাহরুখ খান আছে ঠিক তেনেধরণে আর ইয়ার উপরও রজনীকান্ত আছে রবীন্দ্রনাথ টন্ডন আছে তার উপরও বিশিষ্ট অতিথি হিসাবে দেখবলে পাওয়া গেছে যে যেহেতু ভূটানের প্রধানমন্ত্রী দেখবলে পাওয়া গেল বাংলাদেশ শ্রীলঙ্কা নেপাল ভূটান মালদ্বীপের রাষ্ট্রপ্রধান সকল আহিলে মুঠর উপর সকলে আহি আরম্ভণিতে ঠিক 6 বজার পিছতে আহি তেওঁলোকে নিজের নিজের আসন গ্রহণ করেছে বিশিষ্ট ব্যক্তি সকল বিভিন্ন ক্ষেত্রেরপরা আহিছে সুবুরিয়া অংশগ্রহণ করে ভারতের সুবুরিয়া 5 রাষ্ট্রের রাষ্ট্রপ্রধানে বাংলাদেশ শ্রীলঙ্কা নেপাল ভূটান মালদ্বীপের রাষ্ট্রপ্রধান উপস্থিত থাকে লগতে উপস্থিত থাকে প্রধানমন্ত্রী শেখ হাসিনা বাংলাদেশের মরিশাসের প্রধানমন্ত্রী প্রবীণ যুগনাথ শ্রীলঙ্কার রাষ্ট্রপতি রনিল বিক্রমসিংহে নেপালের প্রধানমন্ত্রী পুষ্পকমল দাহাল মালদ্বীপের রাষ্ট্রপতি মোহাম্মদ মুইজু সিসিলির উপরাষ্ট্রপতি আহমদ আফিফ আর ভূটানের প্রধানমন্ত্রী জিগমে খেসর নামগ্যাল ওয়াংসুকে অংশগ্রহণ করে আর সেই সময়ের সেই ঐতিহাসিক ক্ষণের কিছু মুহূর্ত আমি আপনার আগবাইছো আকো এবার সন্ধ্যার ভাগত অর্থাৎ 6:15 প্রায় এনে ধরনের অহা অতিথিসকল আসছিল অতিথিসকল অহার আরম্ভ হয়েছিল তারপরেও দেখবলে পাওয়া গেছিল যে গঠবন্ধন বা এলায়েন্সের সহযোগী দল বিশেষ টিডিপি আর জেডিও সকল উপস্থিত হয়েছিলহি নীতিশ কুমারক দেখবলে পাওয়া গেছিল ঠিক তেনধরণে চন্দ্রবাবু নাইডুক দেখবলে পাওয়া গেছিল উপস্থিত হয়েছেহি আর আটাইখানি ভিজুয়ালস আমি আকো এবার আপনার আগবাইছো রজনীকান্ত শেখ হাসিনা আর সকলে আসন গ্রহণ করা এই সকল তারপরেও বলিউডের ক্ষেত্র কেবাগীকো প্রকৃত দেখবলে পাওয়া গেছে তারপরেও ঠিক আমি যদি মঞ্চর কথা চাও মঞ্চত উপবিষ্ট হয়ে আসছে যখন 72গৰাকী সাংসদ যখনে মন্ত্রী শপথ গ্রহণ করেছে মন্ত্রী শ্রী নরেন্দ্র দামোদর দাস মোদি मैं नरेंद्र दामोदर दास मोदी ईश्वर की शपथ लेता हूं कि मैं विधि द्वारा स्थापित भारत के संविधान के प्रति सच्ची श्रद्धा और निष्ठा रखूंगा मैं भारत की प्रभुता और अखंडता अक्षुण्ण रखूंगा मैं संघ के प्रधानमंत्री के रूप में अपने कर्तव्यों का श्रद्धापूर्वक और शुद्ध अंतःकरण से निर्वहन करूंगा तथा मैं भय
या पक्षपात अनुराग या द्वेष के बिना सभी प्रकार के लोगों के प्रति संविधान और विधि के अनुसार न्याय करूंगा। मैं नरेंद्र दामोदर दास मोदी ईश्वर की शपथ लेता हूं कि जो विषय संघ के प्रधानमंत्री के रूप में मेरे विचार के लिए लाया जाएगा अथवा मुझे ज्ञात होगा उसे किसी व्यक्ति या व्यक्तियों को तब के सिवाय जबकि प्रधानमंत्री के रूप में अपने कर्तव्यों के सम्यक निर्वहन के लिए ऐसा करना अपेक्षित हो मैं प्रत्यक्ष अथवा अप्रत्यक्ष रूप से संसूचित या प्रकट नहीं करूंगा। এইটো মাইথান ষ্টিল নহয়। অঁ ওচৰ চুবুৰীয়া সকলে লগাইছে। স্ট্রং মানে মাইথান ষ্টিল। টেক্সট হেডলাইনছ আগবঢ়াইছে এভৰিডে মছালা। সুগন্ধ ৰং আৰু সোৱাদ খাটি এভৰিডে দিয়ে আহাৰৰ জুতি। এভৰিডে স্পাইচেছ 100% টেষ্ট। Everyday spices best. Monot rakhibo bhal kori hob lagibo ayojon. Everyday masala tasty hobo bhojon. Everyday spices 100% taste. Everyday spices best. Hugondh rong aru huat khati. Everyday jibhat diye asol juti. Everyday spices 100% taste. Text headlines agborhaise everyday masala. Batoriya e pohture